কোভিডত প্রাণ হেরুৱালে কিমান নাগৰিকে তথ্য গোপন কৰিছে নেকি ভাৰত চৰকাৰে 3 লাখ নে 20 লাখ ভাৰতীয় মৃত্যু খাবতি ললে ভাৰত চৰকাৰৰ তথ্য অনুসৰি দেশত এতিয়ালৈ কোভিডত মৃত্যু খাবতি ললে 370384 জনে কিন্তু ভাৰত চৰকাৰৰ এই তথ্যক এতিয়া ভুল আখ্যা দিছে এখন আন্তৰাষ্ট্ৰীয় কাকতে দা ইকনমিক্সে দাবী কৰিছে ভাৰতত কোভিড মৃত্যুৰ সংখ্যা চৰকাৰী তথ্যতকৈ 7 গুণ অধিক হ'ব পাৰে বিগত 12 জুনত এই সন্দৰ্ভত কাকতখনে প্ৰকাশ কৰিছে মোৰ এভিডেন্স ইমার্জেন্স অফ ইণ্ডিয়াস ট্ৰু ডেথ টোল ফ্ৰম কোভিড 19 শীৰ্ষক এক প্ৰতিবেদন এই প্ৰতিবেদনতে দাবী কৰা হৈছে ভাৰতত কোভিড মৃত্যুৰ সংখ্যা চৰকাৰী তথ্যতকৈ 7 গুণ অধিক হ'ব পাৰে দা ইকনমিষ্টৰ দাবী 370,000ৰ বিপৰীতে ভাৰতত কোভিড মৃত্যুৰ প্ৰকৃত সংখ্যা 20 লাখৰো অধিক কিন্তু কি তথ্যৰ ভিত্তিত এই দাবী কৰিছে দা ইকনমিষ্টে দা ইকনমিষ্টে উল্লেখ কৰিছে তিনি সমীক্ষাৰ তথ্য দা ইকনমিক্সে প্ৰথমে উল্লেখ কৰিছে আমেৰিকাৰ ভাৰ্জিনিয়া কমনৱেলথ ইউনিভাৰ্চিটিৰ ক্ৰিষ্টোফাৰ লেফলাৰৰ এখন গৱেষণা পত্ৰৰ তথ্য এই গৱেষণা পত্ৰত ভাৰতত কোভিড মৃত্যুৰ সম্ভাৱ্য সংখ্যা 18 লাখৰ পৰা 24 লাখ বুলি দাবী কৰিছে দা ইকনমিষ্টে দ্বিতীয়তে উল্লেখ কৰিছে প্ৰশ্নম নামৰ এটা নিৰ্বাচনী সমীক্ষক সংস্থাৰ সমীক্ষাৰ তথ্য প্ৰশ্নমে এই সন্দৰ্ভত মে মাহত চলোৱা এটা সমীক্ষাত ভাৰতত কোভিড মৃত্যুৰ হাৰ আৰু আমেৰিকাত কোভিড মৃত্যুৰ হাৰ প্ৰায় সমান বুলি দাবী কৰিছে প্ৰশ্নমৰ সমীক্ষাত ভাৰতৰ হিন্দী বলয়ৰ কেইবাখনো ৰাজ্যৰ 15,000 ব্যক্তিৰ পৰা মতামত গ্ৰহণ কৰা হৈছিল এই সমীক্ষাত প্ৰতি 6জন ব্যক্তিৰ ভিতৰত এজনে তেখেতৰ কোনো এজন আত্মীয়ৰ কোভিডত মৃত্যু হৈছে বুলি মত প্ৰকাশ কৰিছে অৰ্থাৎ 17% লোকে নিজৰ আত্মীয়ক কোভিডত হেৰুৱা বুলি উল্লেখ কৰিছে প্ৰশ্নমে এই তথ্যক তুলনা কৰিছে আমেৰিকাৰ আন এটা সমীক্ষাৰ লগত চিকাগো ইউনিভাৰ্চিটিয়ে আমেৰিকাত চলোৱা একেই এটা সমীক্ষাত তেনে 19% লোকে নিজৰ আত্মীয় কোভিডত মৃত্যু হোৱা বুলি উল্লেখ কৰিছিল সেই অনুসৰি আমেৰিকা আৰু ভাৰতৰ কোভিডত মৃত্যুৰ হাৰ প্ৰায় সমান হ'ব অৰ্থাৎ প্ৰতি 10,000 লোকৰ মাজত মৃত্যুৰ সংখ্যা 18 যিটো ভাৰত চৰকাৰৰ তথ্য অনুসৰি প্ৰতি 10 লাখত 230 প্ৰশ্নমৰ দাবী আমেৰিকাৰ সৈতে ভাৰতত কোভিড মৃত্যুৰ সংখ্যা সমান হলে ভাৰতত মুঠ কোভিড মৃত্যুৰ সংখ্যা হ'ব প্ৰায় 25 লাখ দ্য ইকনমিষ্টে 3 নম্বৰত উল্লেখ কৰিছে চি ভোটাৰৰ আন এটা সমীক্ষাৰ তথ্য চি ভোটাৰে কোভিডৰ প্ৰথম লহৰত লাভ কৰা সমীক্ষাৰ তথ্য আৰু দ্বিতীয় লহৰত লাভ কৰা সমীক্ষাৰ তথ্যক তুলনা কৰিছে দ্য ইকনমিষ্টে বিগত ছেপ্টেম্বৰ মাহত চি ভোটাৰে চলোৱা সমীক্ষাত 1% লোকে পৰিয়ালৰ এজন লোক কোভিডত মৃত্যু হোৱা বুলি মতামত প্ৰকাশ কৰিছিল কিন্তু চলিত বৰ্ষৰ এপ্ৰিল মে মাহত এই হাৰ হ'লগৈ 7.4% সেই অনুসৰি দেশৰ 225 কোটি পৰিয়ালৰ ঘৰত এই সমীক্ষা চলালে দেশত সাম্ভাৱ্য কোভিড মৃত্যুৰ সংখ্যা হ'বগৈ 18 লাখৰো অধিক দ্য ইকনমিষ্টে এই 3টা সমীক্ষাৰ ভিত্তিতে দাবী কৰিছে যে ভাৰতত কোভিড মৃত্যুৰ সংখ্যা চৰকাৰী তথ্যতকৈ 7 গুণ অধিক ভাৰত চৰকাৰে 370,000 কোভিড মৃত্যুৰ তথ্য প্ৰদান কৰাৰ বিপৰীতে দ্য ইকনমিষ্টৰ দাবী ভাৰতত কোভিড মৃত্যুৰ সংখ্যা 18 লাখৰ পৰা 24 লাখ পৰ্যন্ত উল্লেখযোগ্য যে ইয়াৰ পূৰ্বেও এনে এটাই দাবী কৰিছিল নিউয়ৰ্ক টাইমছে কাকতখনৰ মতে ভাৰতত কোভিড মৃত্যুৰ সংখ্যা 42 লাখ পৰ্যন্ত অন্যহাতে দেশৰ ভিন্ন প্ৰান্ততো উত্থাপন হৈছে কোভিড মৃত্যুৰ তথ্য গোপন কৰাৰ দেশৰ ভিন্ন ৰাজ্যত চৰকাৰে প্ৰদান কৰা মৃত্যুৰ প্ৰমাণপত্ৰৰ সংখ্যাৰ আধাৰত উত্থাপন হৈছে এনে অভিযোগ অন্যহাতে উত্তৰ প্ৰদেশত গংগা আৰু গংগাৰ তীৰত উদ্ধাৰ হৈছে হাজাৰ হাজাৰ অচিনাক্ত মৃতদেহ এনে প্ৰেক্ষাপটত ভাৰত চৰকাৰে কোভিড মৃত্যুৰ তথ্য সঁচাকৈ গোপন কৰিছে নেকি বুলিও দেশবাসীৰ মাজত সৃষ্টি হৈছে গভীৰ ৰহস্য আৰু উদ্বেগৰ